হয় নিশ্চয়কৈ কেন্দ্ৰীয় চৰকাৰৰ আজি পূৰ্ণাংগ বাজেট দাখিল কৰা হ'ব আৰু এই বাজেটখনত অসমবাসীৰ কাৰণে কি থাকিব বা অসমবাসীয়ে কি আশা কৰিছে এই বাজেট বাজেটখনক লৈ আমি এই বিষয়ে জানিবলৈ আমাৰ মাজত মঙলদৈবাসী কিছু ৰাইজ আছে দল সংগঠনৰ কিছু লোক আছে আমি কথাবলৈ চেষ্টা কৰিম যিহেতু পূৰ্ণাংগ বাজেট দাখিল কৰা হ'ব পূৰ্ণাংগ বাজেটক লৈ আচলতে অসমবাসীয়ে কি আশা কৰিব চাওক অসমবাসীয়ে কেন্দ্ৰীয় যিখন বাজেট পাঠ হ'ব আজি ইয়াৰ পৰা অসমবাসীয়ে যে কিবা সুকীয়াকৈ কিবা মৰ্যাদা পাব বা অসমৰ কাৰণে সুকীয়াকৈ কিবা ঘোষণা হ'ব এইটো আমি আশা নকৰোঁ কাৰণ বিজেপি চৰকাৰখনে কেন্দ্ৰীভূত এক বাজেট বনায় আৰু তেওঁলোকৰ কোনো ৰাজ্যৰ কাৰণে সুকীয়াকৈ বাজেট তেওঁলোকে প্ৰকাশ নকৰে কিন্তু এইবাৰ যিহেতু পূৰ্বতে আগতে বিজেপি নেতৃতাধীন চৰকাৰ আছিলে এইবাৰ যিহেতু পিয়'ৰলি এন ডি এ চৰকাৰ হৈছে গতিকে বিহাৰ আৰু তেওঁলোকৰ টি ডি পিয়ে যিটো তেওঁলোকৰ সুকীয়া এক বাজেটত তেওঁলোকে সংৰক্ষণ বিচাৰিছে এই কথাটো এক উল্লেখযোগ্য হ'ব আমি কিছু সময়ৰ পিছতে গম পাম আৰু অসমবাসী হিচাপে আমি এটাই ক'ব খোজোঁ যে আন্তঃগাঁথনিৰ ক্ষেত্ৰত অসমক কমেও দহ দহ হাজাৰ কোটি এটা দিব লাগে আমাৰ বানপানীত যি ক্ষয় ক্ষতি আছে পথ উন্নয়নৰ কাৰণে বা যোগাযোগ ব্যৱস্থাৰ সুদৃঢ়কৰণৰ কাৰণে আৰু যি যি ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত যাতে আমাৰ অসম চৰকাৰে তাত তাত যাতে বিনিয়োগ কৰিব পাৰে বা অসমৰ ৰাইজে যাতে তাৰ ফল ভোগ কৰিব পাৰে তাৰ কাৰণে কমেও দহ হাজাৰ কোটি এটা যাতে বাজেটত নিৰীক্ষে এই কথাটো আশা কৰিম কিন্তু এই কথাটো যে হ'ব আমি কেতিয়াও বিশ্বাস কৰা নাই আৰু বিজেপি চৰকাৰখনে কেন্দ্ৰীয়ভাৱে কেন্দ্ৰীভূতভাৱেই সকলো কাম কাজ কৰি আহিছে গতিকে কেন্দ্ৰীভূত বাজেটৰ পৰিপন্থী তেওঁলোকে ৰাজ্য সমূহৰ যিসমূহ ৰাজ্যৰ যিসমূহ সূচাংক আছে উন্নয়নৰ সূচাংক চাই যাতে তেওঁলোকে সুকীয়া সুকীয়াকৈ যাতে গ্ৰেণ্ট প্ৰদান কৰে এই কথাটো আমি আশা কৰিম নিশ্চয় যিহেতু বাজেট দাখিল কৰা হ'ব বিশেষকৈ মঙলদৈবাসী বা দৰং জিলাবাসীয়ে ৰে'ল লাইনৰ কথা কৈ আহিছে কি ক'ব এই ক্ষেত্ৰত নহয় হয় আমি আচলতে আমাৰ অষ্টাদশ লোকসভাৰ যিখন প্ৰথম বাজেট গতিকে এই বাজেটলৈ আমি প্ৰথমতেই এন ডি এ চৰকাৰক আমি শুভেচ্ছা জনাইছোঁ আদৰণি মানে তেখেতে আমি আশা কৰিছোঁ তেওঁলোকে এই এইখন বাজেটত সমগ্ৰ দেশৰ জনসাধাৰণৰ কল্যাণৰ কাৰণে তেওঁলোকে বাজেট প্ৰস্তুত কৰক আৰু প্ৰতিৰক্ষাৰ ক্ষেত্ৰতেই হওক স্বাস্থ্যৰ ক্ষেত্ৰত হওক বা আমাৰ যি শিক্ষাৰ আন্তঃগাঁথনি এইবিলাকৰ ভিত কাৰণে যথোচিত বাজেট গ্ৰহণ কৰিলে আমি অত্যন্ত সুখী হ'ম আৰু আমি এটা কথা আশা কৰিছোঁ এইবাৰ দৰংবাসী হিচাপে আমাৰ বিগত বহু বছৰ ধৰি বহু সাংসদে সাংসদত আমাৰ দৰং ওদালগুৰি দৰঙক লৈ ৰেলৰ মানচিত্ৰত যিহেতু দেখাই দেখিবৰ কাৰণে এটা প্ৰয়াস কৰি আহিছে এই ক্ষেত্ৰত সদায় সক্ৰিয় হৈ এই দ্বিতীয়বাৰৰ বাবে আমাৰ নিৰ্বাচিত হোৱা সাংসদ মাননীয় দিলীপ শইকীয়াদেৱে যোৱা তিনিদিন আগতো মাননীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়ানীক সাক্ষাৎ কৰি দৰঙৰ ৰেলক মান ৰেল মানচিত্ৰত মানে অন্তৰ্ভুক্ত কৰিবৰ কাৰণে বাজেট বাজেটত অনুমোদন কৰিবৰ কাৰণে তেখেতে আবেদন জনাইছে গতিকে এই ক্ষেত্ৰত আমি দৰংভাসী হিচাপে এই বিষয়টোত আমি আশা কৰিছোঁ আৰু মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীকো আমি এই ক্ষেত্ৰত যথা স্থিতি ল'বৰ কাৰণে অনুৰোধ জনাইছোঁ যিহেতু ৰে'ল লাইনৰ কথা তেওঁ ইতিমধ্যে ক'লে যে ৰে'ল লাইনৰ সমস্যা এটা আছে যিটো আজিলৈকে পূৰণ হোৱা নাই দৰংবাসীৰ কাৰণে আৰু কি ধৰণৰ এই ধৰণৰ সমস্যা সামগ্ৰিকভাৱে অসমৰ কথা যদি কওঁ বা দৰং জিলাৰ কথা যদি কওঁ কি প্ৰয়োজনতা আছে যি এই বাজেটখনত থকাটোক প্ৰয়োজন যিহেতু এখন ইউনিয়ন বাজেট ইউনিয়ন বাজেটক লৈ আমি আচলতে ইমান অসমবাসী হিচাপে বহুত অত্যুৎসাহী হোৱাৰ কোনো থল নাই বুলি ভাবোঁ কাৰণ বৰ্তমানৰ যিখন চৰকাৰ এই চৰকাৰখনে সামগ্ৰিকভাৱে এখন বাজেট প্ৰস্তুত কৰিব আৰু ৰাজ্যসমূহৰ যি প্ৰয়োজন সেই প্ৰয়োজনৰ ওপৰত কিন্তু বিশেষ গুৰুত্ব নিদিব কিন্তু আমি এইটো আশা কৰিম যে অসমৰ শিক্ষা ক্ষেত্ৰখন যথেষ্ট পিছ পৰি গৈছে শিক্ষা খণ্ডটো আগুৱাই নিয়াৰ প্ৰয়োজন আছে স্বাস্থ্য খণ্ডটো আগুৱাই নিয়াৰ প্ৰয়োজন আছে আৰু অসমৰ এটা ডাঙৰ সমস্যা হ'ল যিটো বানপানীৰ সমস্যা এই বানপানীৰ সমস্যাটোক ৰাষ্ট্ৰীয় সমস্যা হিচাপে মৰ্যাদা দিয়াৰ কাৰণে আমি বিভিন্ন সময়ত যিধৰণে দাবী বা উখাপন কৰি আহিছোঁ কিন্তু বিভিন্ন সময়ত আমি দেখিছোঁ যে বৰ্তমান চৰকাৰখনৰ যিবোৰ বৰমুৰি আছে তেখেতসকলে কিছুমান তুচ্ছতা তুচ্ছতাচ্ছ কৰা দেখা পাইছোঁ যে পঞ্চাছটা পুখুৰী খান্দিলেই অসমৰ বানপানীৰ সমস্যাৰ সমাধান হ'ব বুলি তেনেধৰণে অসমৰ মাননীয় এই ভাৰতৰ যিগৰাকী গৃহমন্ত্ৰী তেখেতকে কৈছে গতিকে তেনেধৰণৰ বক্তব্য দিয়াৰ পিছত আমাৰ সমস্যাসমূহ সঠিকভাৱে ৰূপায়ণ কৰাৰ কাৰণে বা সমাধান কৰাৰ কাৰণে কিবা পদক্ষেপ ল'ব বুলি আমি আশাবাদী নহয় তথাপিও যিহেতু এখন ইউনিয়ন বাজেট আমি আশা কৰিম অসমৰ শিক্ষা কেন্দ্ৰ স্বাস্থ্য কেন্দ্ৰ খণ্ড আৰু যাতে এই অসমৰ যিটো বান সমস্যা ব্ৰহ্মপুত্ৰ খননৰ দৰে কাৰ্যসূচী নিশ্চিতভাৱে আমি ল'ব বুলি আশাবাদী সকলো আশাবাদী যিহেতু বাজেট কিছু সময়তে উত্থাপন হ'ব আপুনি কি আশা কৰিছে নহয় এইখন আমাৰ কেন্দ্ৰীয় চৰকাৰৰ যিখন বাজেট হ'ব নিশ্চয় ফলপ্ৰসুৰ বাজেটেই হ'ব আৰু আমাৰ নৰ্থ ইষ্টৰ কাৰণে বিশেষভাৱে অসমৰ লগতে নৰ্থ ইষ্টৰ কাৰণে এখন ভাল বাজেট হ'ব বুলি আশা কৰিছোঁ কাৰণ বিগত সময়ত দেখিছোঁ আমাৰ ইউ পি এ চৰকাৰে যেনেধৰণে কাম কৰিছিলে নৰ্থ ইষ্টক যেনেধৰণে আগুৱাই নিয়াৰ প্ৰচেষ্টা কৰিছে তাতকৈ আমাৰ এন ডি এ চৰকাৰে এটা ভাল পদক্ষেপ লৈছে বহুকেইখন আঁচনি আমাৰ অসমলৈকে আনিছে নৰ্থ ইষ্টৰ কাৰণে কৈছে গতিকে এইবাৰো এখন আমাৰ জনসাধাৰণৰ কাৰণে অলপ ভলপ্ৰসূ হোৱা আঁচনি নিশ্চয় হ'ব নিশ্চয়কৈ সকলোৱে আশা কৰিছে এখন জনসাধাৰণমুখী এখন বাজেট হওক যিহেতু এইবাৰ তৃতীয়বাৰৰ কাৰণে কেন্দ্ৰীয় চৰকাৰত বিজেপি অৰ্থাৎ মিত্ৰজোঁটৰ চৰকাৰ হৈছে এই চৰকাৰখনে কি ধৰণৰ বাজেট ল'বলৈ আশা কৰি জনমুখী নে কিমুখী চাওক আচলতে গোটেই বস্তুটো নিৰ্ভৰ কৰে যে দেশৰ জনসাধাৰণ কেনেকুৱা ধৰণৰ আশা থাকে এতিয়া দেশখন যিহেতু কৃষি প্ৰধান গতিকে আমি ভাবোঁ যে কৃষকৰ কাৰণে তেওঁলোকে কিছুমান বাজেটত সংলি সংলগ্ন কৰিব লাগে যাতে কৃষকখিনি কৃষক ৰাইজ উপকৃত হ'ব পাৰে তাৰ উপৰি যিহেতু এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে ছাত্ৰ ছাত্ৰীৰ কথা নিশ্চিতভাৱে ভাবিব লাগিব গতিকে আজি আমাৰ ল'ৰা ছোৱালীখিনি অসম বিশেষকৈ অসমৰ যদি কথা ক'বলৈ যাওঁ ইয়াত যি ধৰণৰ টেকনিকেল ইনষ্টিটিউট থাকিব লাগিছিলে সেই ইনষ্টিটিউটসমূহ কিন্তু এতিয়াও অসমে পোৱা নাই গতিকে আমি আশা ৰাখিছোঁ যে এইবাৰ যিখন বাজেট হ'ব তাত সেই বাজেটখনৰ অন্ততঃ অসমৰ কাৰণে আৰু দুখনকৈ আই আই টি বা আন কেইখনমান টেকনিকেল ইনষ্টিটিউট বা ভাল চিকিৎসা মহাবিদ্যালয় সেনেকুৱা যাতে তেওঁলোকে ভালকৈ সন্নিৱিষ্ট কৰে তাকে আমি আশা ৰাখিছোঁ তেনেকুৱা জনাইছোঁ আৰু কৈছোঁ এয়া আছিলে মঙ্গলৈবাসী তথা ৰাজ্যবাসীৰ আশা প্ৰত্যাশা যিহেতু কিছু সময় পিছতে বাজেট উত্থাপন কৰা হ'ব কেন্দ্ৰীয় চৰকাৰৰ পূৰ্ণাংগ বাজেট এই পূৰ্ণাংগ বাজেটক লৈ ইতিমধ্যে আশাবাদী হৈ আছে সমগ্ৰ ৰাজ্যবাসী